রাস্তাত সাদাসি আমারে সারমুদি রাজনীতি লাগি বনিলে প্রধানমন্ত্রী ও তেরি মুদি সাই হিসাব করি 15 বছর সরকার ও তেরি মুদি সাই সাকু মুদি গড়িলে ভারত সরকার কি নহওক গাইজ আমি সকলোবিলাক কৈ আছো কিন্তু আমি এইটো ক'বই লাগিব আকৌ এবাৰ মোদী চৰকাৰ যিকি নহওক গাইজ এতিয়া বৰ্তমান কথা এটা অসমত দিছে বৰষুণ ফুলিছে আকৌ পদুম ফুল লাহেকৈ ওলালে নিৰ্বাচনৰ ৰিজাল্ট ফলাফল কালি ইটো জিকিলে বা এতিয়া আমি কি কৰিম জিকাখিনিয়ে জিকিলে হাৱাখিনিয়ে হাৰিলে তো গাইজ আমি এতিয়া কি কৰিম অসমততো জিকি গ'ল বিজেপি চৰকাৰ কিন্তু জিকিলা কেনেকে ৰে ছাৰ আপুনি বৰ খাটা প্ৰশ্ন কৰিলে দেই বিজেপি জিকিলে কেনেকে তো আপোনালোকে জানিব হয় না আমি বাৰু ভোট চোট দিয়াও নাই বয়সো হোৱা নাই সকলোৱে ভোট দিলে সেইবাবে জিকি গ'ল বিজেপি চৰকাৰ চিম্পুল কথা তোৰ চবে ভোট দিলে সেইবাবে জিকিলে হয় নাই বাৰু তই একদম লজিকটো ঠিকে কলি দে যোনে জিকিলেও যোনে হাৰিলেও এতিয়া বাৰু চৰকাৰ গঠন হ'ব মুঠতে আমি বিচাৰো কি যোনে চৰকাৰ গঠন নকৰক কিয় অসমৰ বাবে ভাৰতৰ বাবে ভাল কাম কৰক আকৌ এবাৰ হ'ব চৰকাৰ ফুলিবনে আকৌ পদুম পিন্ধিবনে হাতে জোৰোণ মন্ত্ৰীও হ'ব সলনি আকৌ এবাৰ হ'ব চৰকাৰ ফাইনেলি গাইজ ক'ব লাগিব এই গানটোৰ অন্ত পৰিলে আকৌ এবাৰ হ'ল মোদী চৰকাৰ তো আপোনালোকে ভাল পাইছেনে বেয়া পাইছেনে তলৰ কমেণ্টত ঘিচলিককৈ জনাব চিম্পুল কথা বহুতে ভাল পাব বহুতে বেয়া পাব কাৰণ ভাল বেয়া থাকেই ছাৰ ভাল বেয়া সকলোতে থাকেই আমি তাক নুই কৰিব নোৱাৰো ঠিক আছে তেনে যদি তহঁতি কচোন তহঁতি বিজেপি চৰকাৰ আকৌ জিকাৰ কাৰণে ভাল পাইছ নে বেয়া পাইছ আমিনো আৰু কি ছাৰ মাটি ক'লে মাটি পানী ক'লে পানী ভালো পাম বেয়াও পাম ৰাম এইটো আকৌ কেনেকুৱা ধৰণৰ কথা কেছটো অলপ নগেন ছাৰ কোনেও মানে ফুল ছেটিছফেকশ্যন দিব নোৱাৰে যোনখন চৰকাৰ আহিলেও গতিকে ছাৰ ভাল বেয়া দুটাও থাকিব হয় নাই সেইকাৰণে কথাটো পিছে তহঁতি মিছা কোৱা নাই এইবাৰ কিন্তু ফুল টক্কৰ হৈছিলে যি কি নহওক বা ফাইনেল ৰিজাল্টটো মানে ফাইনেল হাঁহিটো মাৰিবলৈ পাৰিলে মোদী চৰকাৰে অসমত গৌৰৱ গগৈ ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়া বৰ বেয়াকে জিকিলে বিৰোধী পক্ষ হিচাপে তো ফাইনেল ক'বলৈ গ'লে হাৰা জিকাটো চবতে থাকিবই জিকাবোৰলৈ থাকিল অভিনন্দন হাৰাবিলাকো কোনো ধৰণৰ হতাশ হ'ব নালাগে কাৰণ সকলোৱেতো জিকিব নোৱাৰে ৰাইট ছাৰ ঝলক কি চৰপি চিবলি ইয়েছ ছাৰ ৰাস্তা